নমস্কাৰ, মই সহিয়া উপদেষ্টা সদৌ অসম গৰিয়ামৰে দেখি জাতি বৰ্গত। আজি আমি এটা বিষয় লৈ আজি সংবাদ মাধ্যমৰ ওচৰলৈ আহিব লগা হ'ল যে আজি কেইদিনমান আগত অসম চৰকাৰৰ ৰাজ্যিক কেবিনেটে এটা সিদ্ধান্ত ল'লে যে সংখ্যালঘুসকলক প্ৰমাণ পত্ৰ দিয়া হ'ব। কিন্তু এই সংখ্যালঘুৰ প্ৰমাণ পত্ৰ আমি কোনো ধৰণে বিচৰা নাছিলোঁ। আমি এই সংখ্যালঘুৰ নামত ইছলাম ধৰ্মীসকলক, খ্ৰীষ্টান ধৰ্মীসকলক, জৈন, বৌদ্ধিষ্ট, পাৰ্চি, শিখ আদি এই ছয়টা ধৰ্মীয় সংখ্যালঘুৰ সংবিধানৰ মতে যিটো ধৰ্মীয় সংখ্যালঘু বুলি কোৱা হয় এইসকলক প্ৰমাণ পত্ৰ চৰকাৰে দিব বিচাৰিছে। আমি কিন্তু এইটোৰ সংজ্ঞাতেই আচলতে সংগ্ৰাম কৰি আছিলোঁ 2006 চনৰ পৰা গৰিয়ামৰীয়া দেশীসকলে, সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ জৰিয়তে 2006 চনৰ পৰা। কাৰণ আমি আজি সংখ্যালঘু হিচাপে বা মুছলমান হিচাপে আমাৰ যি অস্তিত্বৰ সংকট হৈছে তাৰ দ্বাৰা অসমৰ জনজাতি জনগোষ্ঠীসকলৰ ভিতৰৰে এটা ভূমিপুত্ৰ জনগোষ্ঠী আমি হেৰাই যাবলৈ ধৰিছোঁ। আজি আমি ক্ষুদ্ৰ জাতিসত্তা হিচাপে আমাৰ অস্তিত্বৰ সংকট হৈছে। সেইকাৰণে আমি কৈছোঁ যে চৰকাৰক আমাক সুকীয়া জৰীপ কৰি আমাক আমাৰ অস্তিত্ব আমাৰ বাহাল কৰিব লাগে, আমাক জনগোষ্ঠীয় মৰ্যাদা দিব লাগে, আমাক মুছলমান মুছলমান সংখ্যালঘু সংখ্যালঘু বুলি আমাক এই ধৰণৰ যিটো এটা বাতাৱৰণ হৈছে তাৰ পৰা আমাক পৰিত্ৰাণ কৰিব লাগে। মুখ্যমন্ত্ৰী মহোদয়ে চৰকাৰৰ দায়িত্ব লৈয়েই যিখিনি পদক্ষেপ লৈছিলে আমি এটা আশা ৰেঙনি দেখিছিলোঁ, আমি ভাল পাইছিলোঁ। চাৰিওফালে আমাৰ এটা ইতিবাচক পৰিৱেশে গা কৰি উঠিছিলে। আমাৰ গৰিয়াসকল, মৰিয়াসকল, দেশীসকল বা অন্যান্য ক্ষুদ্ৰ জাতিসত্তাসমূহ আগুৱাই আহিছিল মুখ্যমন্ত্ৰী মহোদয়ৰ এই পদক্ষেপ দেখি। বিধানসভাত মুখ্যমন্ত্ৰী মহোদয়ে আজি গৰিয়াসকলক বা মৰিয়াসকলক খিলঞ্জীয়া মুছলমানৰ নামত যিধৰণে আমাৰ সমস্যাসমূহ নিজে আমাৰ এগৰাকী নেতাৰ দৰে দাঙি ধৰিছিলে, গতিকে ইয়াত তেখেতক আমি ধন্যবাদ জনাইছিলোঁ। কিন্তু আমি হতভম্ব হ'লোঁ হঠাতে যেতিয়া আমি নিবিচৰা কথা এটা যিটোৰ পৰা আমি ভয় খাই পেলাই আমি সংগ্ৰাম কৰিছোঁ সেইটোকে আমাক সংখ্যালঘু প্ৰমাণ পত্ৰ দিব বিচাৰিছিল। অৰ্থাৎ কালি অহা এই প্ৰবঞ্চনকাৰীবিলাকৰ লগত আমাৰ একাকাৰ কৰি দিয়াৰ এটা প্ৰৱণতা আমি একেবাৰে ভয় খাই গ'লোঁ। আৰু তাৰ চাৰিওফালৰ পৰা দাবী আপত্তি আহিলে সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদ বা অন্যান্য আমাৰ যিবিলাক জনগোষ্ঠীয় আমাৰ সংগঠন আছে এই সংগঠনসমূহে জাঙোৰ খাই উঠিলে। তেতিয়া মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ কথাটো বুজি তেখেতে ক'লে যে আমি দুই ধৰণৰ প্ৰমাণ পত্ৰ দিম, মাইগ্ৰেটেড সংখ্যালঘু মাইনৰিটি আৰু ইণ্ডিজেনাছ মাইনৰিটি। আমি এইটোতো আমি সন্তুষ্ট হ'ব নোৱাৰোঁ, এইকাৰণে এই কথাটো সদায় নাথাকে। কাৰণ এই মাইগ্ৰেটেডবিলাকে কাইলৈ ক'ব আমিও খিলঞ্জীয়া আমিও হয়। সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰা দৰং জিলা সমিতিৰ তৰফৰ পৰা আমি মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত দাবী জনাওঁ যে আমি আমাক যি সংখ্যালঘুৰ প্ৰমাণ পত্ৰ দিব বিচাৰিছে সেই সংখ্যালঘু প্ৰমাণ পত্ৰ আমি বিচৰা নাই। যদিও সংবিধানে আমাক প্ৰদান কৰে তেতিয়াহ'লে আমাৰ যি প্ৰমাণ পত্ৰ প্ৰদান কৰাৰ কাৰণে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে সেই প্ৰমাণ পত্ৰত যাতে আমাৰ জনগোষ্ঠীয় পৰিচয়টো উল্লেখ থাকে তাৰ বাবে আমি মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত জনাইছোঁ, অনুৰোধ জনাইছোঁ। যিহেতু আমি গৰিয়া জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰোঁ গতিকে সম্পূৰ্ণভাৱে তাত গৰিয়া জনগোষ্ঠীৰ কথা উল্লেখ যাতে থাকে, নহ'লে আমি একে সংখ্যালঘুৰ মাজত একাকাৰ হৈ পুনৰ বিলীন হৈ যাওঁ।